Video tour aarambhonite apnaloke dukhon image dekha paise ekhon 2015 sonor aru ankhon hoise 2023 sonor apnaloke tat nishchoy dekha paise mor skin khon bahut improve hoise 2015 sonor jikhon skin kintu bortoman homoy jikhon skin tar logot bahut differences ase hoyne paru so aji mo apnalokor logot ei video tour joyete share korim kenekoi moi 2015 sonor pura 2023 sonor loke skin khonor olop holeo transformation korbo paisu ba skinor jitu color ba skinor jitu texture hetu improve korbo paisu logote aji mo apnalokor logot moi weekly kora eta skin care routine dekhaboli bhabisu asolote ei jitu skin care moi daily no koru soptahot edin na ba dudin koru aru bortoman samoyot moi lipstick tur bahire mukhot eku product e byabohar kora nai na সেসো করা নাই না ক্রিম লগাইছো না বেলেক মেকআপ প্রোডাক্ট মোর স্কিনত আছে ন্যাচারাল সানলাইটত মই ভিডিওটো শুট কৰিছো সো আৰু এটা কথা কৈ দিও যে শীতকালত মোর স্কিনখন বহুতে বেছি হুকান হৈ পৰে যেতিয়া খুব বেছি কৈ ঠাণ্ডা হাওয়া মারে হেহে হুকান হৈ পৰে স্কিনখন আৰু বৰ্তমান হয়তো মোর স্কিনখন একদম লিটৰেলি টানি টানি ধৰা ধৰা লাগিছে সো শীতকালত এই হুকান স্কিনখন কেনেদৰে দূৰ কৰি মই স্কিনখন ময়শ্চৰাইজ আৰু হাইড্ৰেট কৰি ৰাখিব পাৰিছো লগতে মই কি কি প্রোডাক্ট ব্যৱহাৰ কৰো ফেস ওয়াশ বা কি ব্যৱহাৰ কৰো সেইখিনিও দেখাম বুলি ভাবিছো হেহে আশা কৰো ভিডিওটো আপোনালোকৰ কাৰণে সহায়ক হ'ব যদি সহায়ক হয় এটা লাইক কৰি দিব তেনহলে বলক পলম নকৰি ভিডিওটোৰ মাজলৈ যাওঁ প্ৰথমে মই স্কিনখন ভালদৰে ফেস ওয়াশ কৰি সাফা কৰি লম ফেস ওয়াশৰ কাৰণে মই ব্যৱহাৰ কৰিম ময়েস ক্লিনজিং লোচনটো মই সাইডত ফটো নাইবা ভিডিও লগাই দিম আপোনালোকে ধৰিব পৰা কৈ এই যেটো ময়েস্ট ফেস ওয়াশ নরমাল স্কিন সেনসিটিভ স্কিন লগতে ড্রাই স্কিনৰ কাৰণে খুবই ভাল হয় 4 বছৰ মানৰ আগতে মোৰ স্কিনত বহুত বেছি পিম্পলছ উঠিছিল আৰু তেতিয়া মই গুলাহাটৰ এজন ডার্মাটোলজিষ্টক দেখাইছিলোঁ তেতিয়া মোক এই ময়েস্ট ফেস ওয়াশটো ৰেকমেণ্ড কৰিছিল লগাবলৈ তেতিয়াৰ পৰাই মোৰ কারেন্ট ফেভৰিট ফেস ওয়াশ এটোৱে হৈ আছে এটো ফার্মেসিত আপোনালোকে পাই যাব যেতিয়া মেডিকেল ষ্টোৰত পায় আমাৰ স্কিনৰ কাৰণে সেফো হয় কোনো ধৰণৰ মানে এক্সট্ৰা কেমিকেল ইয়া দিয়া নাই আমাৰ স্কিনৰ কাৰণে খুবই জেন্টল হয় লগতে আমাৰ স্কিনত গুটি ফোঁহাখিনি দূৰ কৰে আমাৰ যিখন শুকান স্কিন সেইখন ময়শ্চৰাইজ কৰি ৰখাত সহায় কৰে তো মই 4 বছৰমান এই ফেচ ৱাশটোকে ইউজ কৰি আছো এতিয়া মই ভালদৰে মুখখন মাছাজ কৰি লম আৰু আপোনালোকে দেখা পাইছে এই ফেচ ৱাশটো ব্যৱহাৰ কৰাৰ পিছত কোনো ধৰণৰ ফেন নোলায় কিন্তু আমাৰ স্কিনখন খুব ধুনীয়াকৈ চাফা কৰি দিয়ে তো মই এতিয়া মুখখন এনেকৈ দেখিছেনে মাছাজ কৰি ভালদৰে চাফা কৰি ললোঁ এতিয়া মই স্কিনখন ঠাণ্ডা পানীৰে ধুই আহিম তাৰপিছত আপোনালোকক নেক্সট ষ্টেপটো দেখাই আছো সেকেণ্ড ষ্টেপটোৰ কাৰণে মই বনাম স্কিনত লগাবলৈ এটা একদম চিম্পল মিশ্ৰণ মিশ্ৰণটো বনাবৰ কাৰণে মই লৈছোঁ 1 চামুচ মৌজোল আৰু 2 চামুচ কেঁচা গাখীৰ দিছোঁ গোটেইখিনি ভালদৰে মিহলি কৰি ল'লোঁ আৰু আমাৰ এটা ধুনীয়া ফেচ পেক বুলিবই পাৰি ফেচ পেকটো ৰেডি হৈ গ'ল মই ফেচ ৱাশ কৰি ধুনীয়াকৈ স্কিনখন চাফা কৰি আহিলোঁ এতিয়া মই মৌজোল আৰু গাখীৰ দি পেলাই যিটো ফেচ পেক বনাইছিলোঁ ফেচ পেক বুলি ক'ব নোৱাৰি আৰু আপোনালোকে যি নাম দিয়ে দি লওক সেইটো এতিয়া মই ভালদৰে স্কিনত ব্যৱহাৰ কৰিম দেখিছেনে মৌজোল আৰু কেঁচা গাখীৰে আমাৰ স্কিনখন খুব ধুনীয়াকৈ মিহি কৰাত আৰু ময়শ্চৰাইজ কৰাত সহায় কৰে যদি আপোনালোকে এদিনো ব্যৱহাৰ কৰি চোৱা নাই এবাৰ নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব মৌজোল আৰু কেঁচা গাখীৰৰ এই মিশ্ৰণটোৱে কেৱল আমাৰ স্কিনখন ময়শ্চৰাইজে কৰি ৰাখিব এনে নহয় আমাৰ স্কিনখন হাইড্ৰেট কৰি ৰখাত সহায় কৰিব লগতে আমাৰ স্কিনখন বগা আৰু উজ্জ্বল কৰি তোলাতো সহায় কৰিব চ' আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাবচোন এনেদৰে যিহেতুকে মৌজোল আৰু গাখীৰখিনি পনীয়া হয় সেয়েহে অলপমান শুকাই যোৱাৰ লগে লগে মই দুবাৰ বা তিনিবাৰ এনেকৈ বাছডালৰ সহায়ত এই যিটো ফেচ পেক বুলিয়ে কৈছোঁ আৰু ফেচ পেকটো লগাই ল'ম এবাৰ মই লগাই ল'লোঁ অকণমান সময় এইখিনি শুকাবলৈ দিম তাৰপিছত পুনৰ মই আকৌ এটা লেয়াৰ লগাই দিম প্ৰথম লেয়াৰটো মোৰ স্কিনত অলপ অলপকৈ শুকাই গৈছে এতিয়া মই ছেকেণ্ড লেয়াৰটো লগাম তাৰপিছত মই 10 মিনিট সময় এইখিনি শুকাবৰ কাৰণে ৰাখি দিম আৰু ঠাণ্ডা পানীৰে ধুই আহিম 10 মিনিটৰ পিছত মৌজোল আৰু গাখীৰৰ মিশ্ৰণটো মই 10 মিনিট সময় স্কিনত ৰখাৰ পিছত স্কিনখন ঠাণ্ডা পানীৰে ধুই আহিলোঁ আৰু আপোনালোকে দেখা পাইছেই এই নিৰহ স্কিনখন অকণমান জান আহি যোৱাৰ দৰে হৈছে নহয় জানো অলপ হ'লেও ময়শ্চৰাইজ আৰু হাইড্ৰেট হৈ পৰিছে ধৰিব পাৰিছে নিশ্চয়কৈ আপোনালোকে ফেচ পেকটো ব্যৱহাৰ কৰাৰ পিছত এতিয়া মই এটা চিৰাম ব্যৱহাৰ কৰিম
যিটো হৈছে ভিটামিন সি ফেস সিরাম আৰু এই ফেস সিরামটো গুদুচি আয়ুর্বেদাৰ হয় আৰু মই প্ৰায় 4 সপ্তাহমান ব্যৱহাৰ কৰি আছো ব্যৱহাৰ কৰি থকাৰ ফলত মোৰ স্কিনৰ যিটো কালৰ সেই কালৰটো অলপমান ইমপ্ৰুভমেন্ট হৈছে লগতে গুটি ফুহাৰ কাৰণে জিবলাক দাগ থাকি যায় সেই দাগখিনিও দূৰ হোৱাত সহায় হৈছে সো মই এতিয়া অকণমান ইয়াৰে লগাও আপোনালোকে এই সিরামটো ব্যৱহাৰ কৰিলে আমি কি কি বেনিফিট পাব পাৰিম সেইটো আপোনালোকে চাই লওক যদিহে আপোনালোকৰ স্কিনখন সৰু কালত বগা আছিল কিন্তু বৰ্তমান সময়ত কিবা কাৰণত কলা হৈ পৰিছে হেয়া ৰডৰ কাৰণে হওক বা আন কিবা কাৰণতে হওক সেই কলা পৰি যোৱা স্কিনখন যদি আপোনালোকে বগা কৰি তুলিবলৈ বিচাৰিছে তেতিয়াহ'লে এই ভিটামিন সি ফেচ সিরামটো খুবেই ভাল হয় দ্বিতীয়তে আপোনালোকৰ যদি গুটি বা ফোঁহা উঠাৰ ফলতো আপোনালোকৰ দাগ ৰখি গৈছে স্কিনত সেই দাগখিনি দূৰ কৰিবৰ কাৰণেও এই সিরামটো ভাল হয় তৃতীয়তে বহুতৰে গালৰ অংশত চাবচোন একদম ডাঠ ডাঠকৈ কলা কলা দাগ পৰি যায় যাক কোৱা হয় হাইপাৰ পিগমেণ্টেশ্যন এই পিগমেণ্টেশ্যনৰ সমস্যাখিনি দূৰ কৰিবৰ কাৰণেও এই চিৰামটো খুবেই ভাল হয় অৰ্থাৎ ই আমাৰ স্কিনখন লাইট কৰাত ব্ৰাইট কৰাত সহায় কৰে লগতে আমাৰ স্কিনখন অলপ হ'লেও উজ্জ্বল কৰাত সহায় কৰে আৰু আপোনালোকে দেখা পাইছে এই চিৰামৰ যিটো টেক্সচাৰ খুবেই পাতল হয় আৰু খুব সোনকালে আমাৰ স্কিনৰ লগত মিহলি হৈ যায় আৰু আপোনালোকে এই চিৰামটোৰ ইনগ্ৰিডিয়েণ্ট লিষ্টখন যদি চাই ইয়াত দিয়া আছে এলোভেৰা এক্সট্ৰেক্ট ভিটামিন চি গ্লিচাৰিন ভিটামিন এ গ্ৰিনটি এক্সট্ৰেক্ট ভিটামিন ই জজোবা যিয়ে আমাৰ স্কিনৰ টেক্সচাৰ স্কিনৰ কালাৰ ইম্প্ৰুভ কৰাত সহায় কৰে ভিটামিন সি ফেচ সিরামৰ ব্যৱহাৰৰ কথা ক'বলৈ গ'লে আপোনালোকে ৰাতি এই সিরামটো ব্যৱহাৰ কৰিব দিনতো ব্যৱহাৰ কৰিব পাৰে কিন্তু দিনত যদি ব্যৱহাৰ কৰে এটা কথা মনত ৰাখিব ফেচ সিরামটো ব্যৱহাৰ কৰাৰ পিছত আধা ঘণ্টা নাইবা এক ঘণ্টাৰ কাৰণে আপোনালোকে বাহিৰলৈ নাযাব কাৰণ ভিটামিন সিয়ে আমাৰ স্কিনখন অকণমান অক্সিডাইজ কৰে অৰ্থাৎ অকণমান আমাৰ স্কিনখন কলা কৰিব পাৰে সেয়েহে আপোনালোকক মই ৰেকমেণ্ড কৰিম আপোনালোকে ৰাতি শোৱাৰ আগত ভালদৰে এই সিরামটো ব্যৱহাৰ কৰিব আৰু সপ্তাহত তিনিদিন আপোনালোকে এই যিটো ফেচ সিরাম স্কিনত ব্যৱহাৰ কৰিব আৰু সিরামটো দামৰ কথা ক'বলৈ গ'লে দাম হৈছে 599 টকা দামটো অকণমান বেছি যেন লাগিছে কিন্তু স্কিনৰ কিমানখিনি সমস্যা এই ফেচ চিৰামটো ব্যৱহাৰ কৰি আমি দূৰ কৰিব পাৰোঁ সেয়েহে আপোনালোকেও এবাৰ এই চিৰামটো ব্যৱহাৰ কৰি চাব যদিহে আপোনালোকে এই ফেচ চিৰামটো কিনিবলৈ বিচাৰে মই কিনাৰ লিংকখিনি বাই কৰাৰ লিংকখিনি ডেছক্ৰিপশ্যন বক্সত দি দিম তাত গৈ আপোনালোকে ডাইৰেক্টলি কিনিব পাৰিব আমাৰ একেবাৰে লাষ্টৰ ষ্টেপটো হৈছে স্কিনখনত ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰা যিহেতুকে আমি ভিটামিন চি ফেচ চিৰামটো ব্যৱহাৰ কৰিলোঁ এই ফেচ চিৰামটো আমাৰ স্কিনত লক হৈ যাবৰ কাৰণে বা থাকি যাবৰ কাৰণে মই ব্যৱহাৰ কৰিম এতিয়া বেবী ক্ৰীম আপোনালোকে যিকোনো ধৰণৰ ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰিব পাৰে ষ্টেপ কৰাৰ পিছত মোৰ নিৰহ স্কিনখন অলপ হ'লেও হাইড্ৰেট আৰু ময়শ্চাৰাইজ হৈ পৰিছে আপোনালোকেও বাৰু ধৰিব পাৰিছেনে চ' আপোনালোকেও ঠাণ্ডা দিনত স্কিনখনৰ যত্ন এনেদৰে ল'বচোন দেখিব শীতকালত যদিহে আপোনালোকৰ স্কিনখন একদম নিৰহ হৈ পৰে বা ডিহাইড্ৰেট হোৱাৰ দৰে হয় তেতিয়াহ'লে অলপ হ'লেও স্কিনখন ধুনীয়া হৈ পৰিব তো আজি ভিডিঅ'টো আছিল ইমানেই আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন বহুতে মোক কৈ আছিলে বা আপুনি কেনেদৰে শীতকালত স্কিনখনৰ যত্ন লয় দিবচোন আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আশা কৰোঁ আপোনালোকেও ভিডিঅ'টো চাই ভাল পাব যদি ভাল পালে এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ হ'ম তেতিয়ালৈ বহুত বহুত ধন্যবাদ